ডলফিনে মোক কানি টানি লৈ আহিলে। হেল্লো গাইজ, কি খবৰ? তো গাইজ, আজিও বহুতকেইটা ইম্পৰ্টেণ্ট আৰু ইণ্টাৰেষ্টিং আপডেট লৈছোঁ ইউটিউব অসম কমিউনিটি ৰিলেটেড। তো ভিডিঅ'টো একদম শেষলৈ চাই থাকিব। তো গাইজ, আজি ফাৰ্ষ্ট আপডেটটো হৈছে হেভি বাজেট ৰিলেটেড। তো হেভি বাজেটৰ তৰফৰ পৰা খুবেই ভাল খবৰ আছে যে হেভি বাজেটৰ যিটো লাষ্ট ভিডিঅ' আপলোড কৰিছিলে এন্থলজি অফ ব্ৰেকআপছ দ্য লাষ্ট 90 ছেকেণ্ড, আৰু এই ভিডিঅ'টো বৰ্তমান ইউটিউব ট্ৰেণ্ডিং ছেকশ্যনত আছে। অৰ্থাৎ মই যেতিয়ালৈকে এই ভিডিঅ'টো বনাইছোঁ তেতিয়ালৈকে ইউটিউবৰ ট্ৰেণ্ডিং ছেকশ্যনত আছিলে, আৰু এই ভিডিঅ'টো ইউটিউবৰ 34 নম্বৰ ট্ৰেণ্ডিঙলৈকে আছিলে। আৰু এই 34 নম্বৰ ট্ৰেণ্ডিঙৰ অহাৰ পিছত মই 4 ঘণ্টামান পিছত এই ভিডিঅ'টো চেক কৰিছিলোঁ ইউটিউবত, আৰু তেতিয়াও সেই ভিডিঅ'টো 37 নম্বৰ ট্ৰেণ্ডিং ছেকশ্যনত আছিলে। তো আগতেও বহুতকেইটা অসমীয়া ভিডিঅ' ইউটিউবত ট্ৰেণ্ডিঙত আহিছিলে, কিন্তু বেছি সময়লৈকে নাছিলে, অলপ সময় থাকি ট্ৰেণ্ডিঙৰ পৰা নোহোৱা হৈ গৈছিলে। কিন্তু হেভি বাজেটৰ এই ভিডিঅ'টো বহু সময়লৈকে ট্ৰেণ্ডিং ছেকশ্যনত আছে। তো এটা খুবেই ভাল খবৰ অসমীয়া ভিডিঅ' ইমান সময়লৈকে ট্ৰেণ্ডিং ছেকশ্যনত টিকি থকাটো। তৰফৰ পৰা হেভি বাজেটৰ টীমলৈ বহুত বহুত শুভেচ্ছা থাকিলে। তো গেছ, নেক্সট আপডেটটো হৈছে ডিম্পু বৰা ৰিলেটেড। তো আপোনালোকে এইটো সকলোৱে গম পায়, ডিম্পু বৰা বৰ্তমান আছে থাইলেণ্ডত, আৰু ডিম্পু বৰাই এবাৰ থাইলেণ্ডত ভিডিঅ' বনাইছে ডলফিনৰ লগত। তো ডিম্পু বৰাই দুখ প্ৰকাশ কৰি ডলফিন ৰিলেটেড এটা পষ্ট দিছে ফেচবুকত, য'ত লিখিছে ডলফিনছবোৰ বহুত মৰমলগীয়া আৰু জ্ঞানী হয়। সাধাৰণতে আমাৰ মনত ডলফিন বুলি ক'লে এইটো প্ৰজাতি নাহে, এইটো হ'ল ইউৰোপ দি ডলফিন। এই পৃথিৱীত 49টামান প্ৰজাতি আছে ডলফিনৰ, কিন্তু দুখৰ বিষয়ে মানুহৰ তাণ্ডৱ আৰু পলিউচনৰ বাবে বহুত প্ৰজাতি বিলুপ্তিৰ পথত। ইউটিউবত চাব ফুল ভিডিঅ', মানে এতিয়া বহুতকেইটা ডলফিনৰ প্ৰজাতি পলিউচনৰ কাৰণে নোহোৱা হ'বলৈ ধৰিছে। ইয়াৰ পূৰ্বে ডিম্পু বৰাই দুখ প্ৰকাশ কৰিছে, আৰু লগতে ডিম্পু বৰাই যিটো ৰিলছ আপলোড কৰিছিল ডলফিনৰ লগত, সেই ভিডিঅ' ক্লিপটো আমি চাই লওঁ। হে দোস্ত, মই গৈ আছো মোৰ সখীক লগ কৰিব, পানীত আছে মোৰ সখী। তো ক'ত মোৰ সখী? আহ আহ সখী, আহ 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 সখী, চলি যাও ঘৰে। এয়া ডলফিনে মোক কানি টানি লৈ আহিলে। তো মোৰ সম্পূৰ্ণ ভিডিঅ'টো পাব সখীৰ লগত, ডিম্পুজ ব্লগত চাই থাকিব থাইলেণ্ড ফ্ৰম মানে থাইলেণ্ডৰ ভিডিঅ'বিলাক।